নমস্কাৰ আৰু স্বাগতম জনাইছো আমাৰ সকলো বিমল অটোৰ অফিচিয়েল ইউটিউব পেজ সাবস্ক্ৰাইব কৰা সকলো পৰিয়াল বৰ্গলৈ আৰু আমি আজি আহিছো মাৰুতি সুজুকি কমাৰ্চিয়েল শ্ব'ৰুমত য'ত আপোনালোক সকলোকে দেখুৱাম মাৰুতি সুজুকি লৈ অহা এখনি কমাৰ্চিয়েল ভেহিকল যিটো ইতিমধ্যে বহুখিনিও জনপ্ৰিয়তা অৰ্জন কৰিছে কিয়নো এই গাড়ীখন যাৰ নাম হৈছে দি অল নিউ সুপাৰ ক্যাৰি গাড়ীখন হ'ল এটি মিনি ট্ৰাক আৰু আপুনি যদি এই গাড়ীখন কমাৰ্চিয়েল পাৰপাছত যদি আপুনি ইউজ কৰিম বুলি ভাবিছে তেনেহ'লে কিন্তু বহুখিনি সহায় আৰু সহযোগিতা এই গাড়ীখনে আপোনাক আগবঢ়াব সো ভিউৱাৰ্ছ এটি সৰু স্নিপেট আপোনাক দেখুৱাম এতিয়া এই গাড়ীখন যাৰ নাম হৈছে দি অল নিউ মাৰুতি সুপাৰ ক্যাৰি সুপাৰ ক্যাৰি গাড়ীখনৰ যদি আমি ফ্ৰণ্ট ফেচিয়া ক'বলৈ যাওঁ তাহলে যদিও ফ্ৰণ্ট ফেচিয়াতকৈ বেছি এই গাড়ীখনৰ ফিচাৰ এজ এন আপোনাৰ বিকজ কমাৰ্চিয়েল ভেহিকল হয় সো কমাৰ্চিয়েল ভেহিকলৰ যিখিনি এছপেক্ট হ'ল সেইখিনি হ'ল আমি কিমানখিনি বস্তু ইয়াত আমি লোড কৰিব পাৰোঁ বা কেনেকুৱা ধৰণৰ ইয়াৰ ডেক এৰিয়া আছে সেইখিনি বেছি ইম্পৰ্টেণ্ট বাট য়েট অকণমান যদি আমি আমাৰ ফ্ৰণ্ট ফেচিয়াৰ কথা কওঁ তেনেহ'লে ফ্ৰণ্ট ফেচিয়াত আপোনালোকে দেখিব দে বাৰ গ্ৰিল এক্সাক্টলি বহুতখিনি ইয়াতে ফাইবাৰ এজ এন প্লাষ্টিক্স হাৰ্ড প্লাষ্টিক্সৰ ইয়াতে ইউজ কৰা হৈছে তাৰ লগতে যদি আমি হেডলেম্পৰ কথা কওঁ তেনে হেডলেম্পত ইয়াতে মেজৰলি গোটেইখিনি হেলোজেন হয় অকণমান ছাইডত বাল্ব যেটি আছে ফৰ দি ইণ্ডিকেটৰ লাইটৰ বাবে তাৰ লগতে আপুনি ইয়াতে দীঘলীয়াকৈ এটি ৰিফ্লেক্টৰ এটি ষ্ট্ৰিপছ দেখা পাব তাৰ লগতে অকণমান তলত ইয়াতেও আপোনাৰ ৰিফ্লেক্টৰ আপুনি দেখিবলৈ পাব সো এইখিনি আছিলে এই গোটেই গাড়ীখনৰ সুপাৰ ক্যাৰি গাড়ীখনৰ ফ্ৰণ্ট ফেচিয়া সো এইবাৰ ছাইডত গৈ পেলাই আহক চেক আউট কৰোঁ what are the features বা সাইড প্ৰফাইলৰ পৰা কেনেকুৱা লাগে কিমানখিনি লেংথ ইয়াৰ ডেক এৰিয়া কেনেকুৱা গোটেইখিনি চেক আউট কৰা সো কাম ফলো মি ইন দি সাইড প্ৰফাইল দৰ্শক এতিয়া আপোনাৰ উন্নতিৰ পথৰ সংগী আৰু বেছিকৈ শক্তিশালী হ'বলৈ গৈ আছে মাৰুতি সুজুকিয়ে লৈ অহা সুপাৰ ক্যাৰি গাড়ীখনৰ সৈতে আমি যদি এই গাড়ীখনৰ অকণমান সাইড প্ৰফাইল চেক কৰোঁ তেনেহ'লে সাইড প্ৰফাইলত আপুনি দেখিবলৈ পাব যে এই গাড়ীখিনি যথেষ্টখিনি ডাঙৰ বা দীঘল কিয়নো ইয়াৰ লেংথ হ'ল 3800 mm এই গাড়ীখনৰ গোটেইখিনি লেংথৰ কথা যদি আমি কওঁ তেনেহ'লে অকল যদি আমি এই ডেক এৰিয়াৰ কথা কওঁ এজ এন আপোনাৰ য'ত আপুনি আপোনাৰ বয় বস্তুখিনি লোড কৰিব পাৰিব এইখিনি হ'ল 2.2 মিটাৰ্ছ দীঘল আৰু যদি আমি ৱেটৰ কথা কওঁ তেনেহ'লে এইটো হ'ল 1.5 মিটাৰৰ আপোনাৰ এইখিনি বহলকৈ ৰখা হৈছে লগতে আমি যদি ইয়াৰে হাইটৰ কথা কওঁ তেনেহ'লে হাইট হ'ল আপোনাৰ 300 মিলিমিটাৰ্ছ হ'ল এই সুপাৰ ক্যাৰি গাড়ীখনৰ হাইট মানে তাৰ লগতে যদি অকণমান আমি টায়াৰ্ছৰ কথা কওঁ তেনেহ'লে ইয়াতে 13 ইঞ্চ টায়াৰ ৰখা হৈছে তাৰ লগতে এইখিনিতে আপুনি ইয়াতে মেনুৱেলি এডজাষ্টেবল ORVMs আপুনি পাই আছে ইনফেক্ট এই গাড়ীখনৰ আপুনি ইয়াতে অকণমান হুক ট্ৰিটমেণ্ট দিয়া গৈছে হুক ট্ৰিটমেণ্ট এইকাৰণে দিয়া গৈছে চ' ডেট বিকজ এইটো সুপাৰ ক্যাৰি গাড়ী হয় এইটো মিনি ট্ৰাক বুলিও আমি কোৱা হয় এই গাড়ীখনক চ' আপুনি আপোনাৰ বয় বস্তুখিনি যিখিনি লাগেজ আছে সেইখিনি ভালকৈ ছিকিউৰ কৰিবৰ বাবে ইয়াতে হুক ট্ৰিটমেণ্টসমূহ গোটেইখিনি দিয়া গৈছে এই গাড়ীখনত আপুনি ফিউল কেপাচিটি পাই আছে 30 লিটাৰ্ছ লগতে ফ্ৰণ্টত আছে আপোনাৰ ভেণ্টিলেটেড ডেস্ক আৰু ৰেৰত আছে ড্ৰাম ব্ৰেকছো চ' এইবাৰ সময় হৈ পৰিছে ৰেৰ ছাইডত গৈ পেলাই চেক আউট কৰা ইয়াৰ টেইল লেম্পছখিনি কেনেকুৱা আছে চ' আহক ফলো কৰক বিকজ আমি ৰেৰ সাইড চেক আউট কৰাৰ আগতে আপোনালোক সকলোকে জনাই থওঁ যে আমি আজি উপস্থিত আছো বিমল মাৰুতি সুজুকি কমাৰ্চিয়েল শ্ব'ৰুমত যদি আপুনি এই গাড়ীখন সুপাৰ ক্যাৰি গাড়ীখনৰ বিষয়ে আৰু সবিশেষ জানিব বিচাৰিছে তেনেহ'লে আপুনি তলত ডেছক্ৰিপশ্যনত দিয়া নম্বৰটি যোগাযোগ কৰি সুধিব পাৰে অথবা আপুনি আমাৰ বিমল মাৰুতি সুজুকি কমাৰ্চিয়েল শ্ব'ৰুম যিটো অৱস্থিত আছে গুৱাহাটী GS ৰোডত খ্ৰীষ্টিয়ান বেষ্টিত আপুনি আহি পেলাই সবিশেষ আপোনাৰ ডিটেইলছ আপুনি ল'ব পাৰে চ' এইবাৰ আমি যদি এই গাড়ীখনৰ ভেৰিয়েন্সৰ কথা কওঁ তেনেহ'লে এই গাড়ীখনৰ ভেৰিয়েন্স দুটাকৈ ভেৰিয়েন্স আছে যেটো হ'ল পেট্ৰল আৰু CNG আমি খুব এটা বেছি ইয়াতে নকওঁ বিকজ আমাৰ CNG নাই বাট আপুনি পেট্ৰল গাড়ীখনত পেট্ৰল ভেৰিয়েণ্টত আপুনি এই গাড়ীখন উপলব্ধ কৰিব পাৰিব লগতে যদি আমি ৰঙৰ কথা কওঁ তেনেহ'লে এই গাড়ীখনত দুটাকৈ ৰং উপলব্ধ হ'ব যদি আমি এই গাড়ীখনৰ পেট্ৰল টেংক আৰু বেটাৰী প্লেচমেণ্টৰ কথা কওঁ তেনেহ'লে পেট্ৰল টেংক ইয়াতে প্লেচ কৰা আছে অন ইয়ৰ লেফ্ট ছাইড মোৰ লেফ্ট ছাইডে আৰু অন দি বেটাৰীৰ কথা যদি আমি কওঁ তেনেহ'লে এইটো প্লেচ কৰা আছে অন দি ৰাইট ছাইড ৱেল এতিয়া ৰেৰ ছাইডটো অকণমান চেক আউট কৰাৰ কাৰণে আপোনাক ক'ব লাগিব যে এই গাড়ীখনৰ টেইল লেম্প এক্সাক্টলি 3 ডাইমেনশ্যন নহয় বাট আই উড লাইক টু এড্ৰেছ ইট এজ এ 3 ডাইমেনশ্যনেল টেইল লেম্প ইয়াতে বহোৱা আছে
আন এটি ফিচাৰ যেটো আই ৰিয়েলি লাইকড ইট এই গাড়ীখনত বহুখিনি আমি দেখিবলৈ পাইছো যে ৰিফ্লেক্ট ষ্ট্ৰেপছ বহুৱা আছে which is a little add on plus লগতে অকণমান বিউটি এনহেন্স কৰি এই গাড়ীখনৰ তাৰ লগতে আপুনি পাই আছে চাৰিটাকৈ পাৰ্কিং সেন্সৰ্স এণ্ড এট দ্য সেম টাইম আপুনি অকণমান তলত ইয়াতে আপুনি স্পেয়াৰ হুইলো পাই আছে ইনফ্যাক্ট ইয়াতে দুটাকৈ লাইট সৰুকৈ লাইট দিয়া আছে ফৰ দি ৰিফ্লেকশ্যন ফৰ এ প্ৰপাৰ ভিউ of the number plate. So এইবাৰ মই আপোনাক অকণমান এই পিছফালৰ ডেক এৰিয়াটো খুলি পেলাই দেখুৱাম সো মই যদি খুলিবলৈ যাওঁ তেনেহ'লে অকণমান খুলি পেলাই ইয়াতে দেখুৱাবলৈ আপোনাক যত্ন কৰিম সো ভিউৱাৰ্ছ আপুনি এইটো লকটো খোলাৰ পিছত আপোনাৰ এই যিখিনি বেৰিকেড আছিল আপুনি এইটো খুলি ল'ব পাৰে আন এটি ফিচাৰ হ'ল আপুনি যদি ইয়াতে আৰু কমফৰ্টেবলি আপোনাৰ যিখিনি বস্তু আছে বা আপুনি কমাৰ্চিয়েল বিকজ এইটো এটি কমাৰ্চিয়েল ভেহিকল হয় সো আপুনি যদি আনলোড বা লোডিং কৰিবৰ কাৰণে আৰু অকণমানকৈ বেছি আপোনাক সহজ কৰি দিয়ে যেতিয়া আপুনি এই এক্সট্ৰা স্পেচটো আপুনি খুলি দিয়ে বিকজ ইয়াতে এটি ধুনীয়াকৈ যে স্পেচ আছে when you can open it completely so যে ইয়াতে আছিলে so open it completely আৰু তাৰ লগতে আপুনি দেখিবলৈ পাব যে এই গোটেই যিখিনি ডেক এৰিয়া আছে সুপাৰ ক্যাৰি গাড়ীখনৰ এইটো বহুতখিনি যথেষ্টখিনি ডাঙৰ হৈ যায় এণ্ড আপুনি বহুত আনলোড এণ্ড লোড কৰিব পাৰে অতি সহজেৰে এই সুপাৰ ক্যাৰি গাড়ীখনৰ সৈতে আছে এইবাৰ সময় হৈ পৰিছে অকণমান ফ্ৰণ্টত আহি পেলাই ককপিট or rather driver seated বহি পেলাই seat comforts কেনেকুৱা বা কিবা ধৰণৰ যি স্পেচিফিকেশ্যন মেজৰ স্পেচিফিকেশ্যনছ আছে তাৰ বিষয়ে আমি কথা পাতিম so come on let's get in and see what is in store for us সুপাৰ ক্যাৰি গাড়ীখনৰ ড্ৰাইভাৰ সিট আছে ককপিটত বহি পেলাই মই এটা কথা ক'বলৈ বি আৰু সিটছ সমূহ কিন্তু বিৰাট বেছি কমফৰ্টেবল হয় এণ্ড কুশনি হয় এই সিটছ সমূহ ভিনেল সিটছ বুলি কোৱা হয় আৰু ইনফ্যাক্ট যিকোনো মিনি ট্ৰাক বা যিকোনো সুপাৰ ক্যাৰি গাড়ীবিলাকৰ ফ্ৰণ্ট সিটত বহি পেলাই আপুনি একচুৱেলি শুবও পাৰে আপুনি দেখিবলৈ পাইছে যে এই গোটেই সিটছ সমূহ কিন্তু ষ্ট্ৰেচ আউট কৰা আছে so if you think আপোনাৰ fit into the set আপুনি শুব বিচাৰে তেনেহ'লে আপুনি শুবও পাৰে লগতে আৰু এটা ফিচাৰ আপোনাক দেখুৱাব লাগিব ইয়াতে এটি উইণ্ডো আছে so that আপোনাৰ বিকজ পিছফালে আপোনাৰ কিছু লাগেজ থাকিব বা কিছু বস্তু থাকিব হেভি লোডছো থাকিব so just to have a monitor আপুনি মনিটৰ কৰিবৰ বাবে ইয়াতে এটি আপোনাক উইণ্ডো দিয়া গৈছে মেনুৱেল উইণ্ডো এটি দিয়া গৈছে আমি যদি ড্যাশবোৰ্ডৰ কথা কওঁ ড্যাশবোৰ্ড গোটেইখিনি হাৰ্ড প্লাষ্টিকত আছে লগতে অকণমানকৈ স্পেচ দিয়া গৈছে চেণ্টাৰ এণ্ড এট দ্য ছাইড অকণমান তলত চেণ্টাৰ ইয়াতে আপোনাক এমটি স্পেচ দিয়া গৈছে যদি আপুনি কিবা এক্সেছৰিজ ইয়াতে আপুনি লগাব বিচাৰে আপুনি লগাব পাৰে ফৰ এক্সাম্পল এজ এন মিউজিক চিষ্টেম ষ্টিয়াৰিং চাৰ্কুলাৰ মোশ্যনত আছে ইয়াতে চাৰ্কুলাৰ আপুনি ষ্টিয়াৰিং পাই আছে মেনুৱেল ষ্টিয়াৰিং পাই আছে লগতে ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰৰ যদি কথা কওঁ তেনেহ'লে ইয়াতে মেজৰলি গোটেইখিনি এনালগ ৰখা গৈছে তাতে অকণমান সৰুকৈ এটি MIDও দিয়া গৈছে চ' য'ত আপুনি আপোনাৰ কিছু ইনফৰমেশ্যনছ আপুনি গেজ কৰিব পাৰিব ড'ৰ ট্ৰিমছৰ কথা যদি আমি কওঁ তেনেহ'লে ড'ৰ ট্ৰিমছত আপুনি দেখিব ইয়াতে অফক'ৰ্ছ manual window up down কৰিবৰ বাবে ইয়াতে আপোনাক লিভাৰ দিয়া গৈছে লগতে আপোনাৰ ইয়াতে ডোৰ নবজো দিয়া গৈছে so on the center আপুনি ইয়াতে gear lever that's all in the specification of super carry car এবাৰ সময় হৈ পৰিছে আপোনাক ইঞ্জিনৰ বিষয়ে অকণমান ক'বলৈ so আহক আমি চাওঁ ইঞ্জিন স্পেচিফিকেশ্যনছ কেনেকুৱা Viva Super Carry গাড়ীখনৰ যদি ইঞ্জিন স্পেচিফিকেশ্যনৰ কথা কওঁ তেনেহ'লে এই গাড়ীখনৰ ইঞ্জিন হ'ল এডভান্সড K series dual jet dual VVT ইঞ্জিন এই গাড়ীখনৰ ইঞ্জিন কেপাচিটি হ'ল 1197 cc লগতে এই গাড়ীখনৰ ইঞ্জিনে পাৱাৰ জেনাৰেট কৰে হ'ল 59.4 কিলোৱাট লগতে এই গাড়ীখনে টৰ্ক প্ৰডিউচ কৰে হ'ল 104.4 নিউটন মিটাৰ ৱেল কোম্পানীয়ে ক্লেইম কৰা মতে এই পেট্ৰল ভাৰ্জনত এই গাড়ীখনৰ মাইলেজ হ'ল 18 kilometers per liter লগতে CNG ভেৰিয়েণ্টত এই গাড়ীখনৰ মাইলেজ হ'ল 23 liters per kilometer well আশা কৰোঁ যে আপোনালোক সকলোৱে এই গাড়ীখনৰ ৱাক এৰাউণ্ড চাই পেলাই ভাল পাইছে যদি ভাল পাইছে তেনেহ'লে লাইক কৰিব কিন্তু একদমেই নাপাহৰিব ইনফেক্ট আৰু এটি কথা কৈ থওঁ যদি আপুনি এই গাড়ীখনৰ বিষয়ে আৰু সবিশেষ জানিব বিচাৰিছে তেনেহ'লে তলত ডেছক্ৰিপশ্যনত দিয়া নম্বৰটোত আপুনি যোগাযোগ কৰি সুধিব পাৰে অথবা আপুনি আহিব পাৰে বিমল মাৰুতি সুজুকি কমাৰ্চিয়েল শ্ব'ৰুম যিটো অৱস্থিত আছে গুৱাহাটী GS ৰোড খ্ৰীষ্টান বেছে আহি আপুনি আপোনাৰ ডাউটছ বা আপোনাৰ যদি কিবা ক্লেৰিফিকেশ্যনছ লাগে আপুনি সুধিব পাৰে বা আপুনি ল'ব পাৰে অটাইতকৈ গুৰুত্বপূৰ্ণ কথা যদি আপুনি এই গাড়ীখন বা যিকোনো মাৰুতি সুজুকি গাড়ীৰ বিষয়ে যদি আপুনি কিছু ডিছকাউণ্টছ আপুনি অভেইল কৰিব বিচাৰিছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰক আমাৰ অফিচিয়েল ইউটিউব চেনেল যাৰ নাম হৈছে বিমল অটো তেতিয়াহে কিন্তু আপুনি লেটেষ্ট অফাৰ্ছ এণ্ড ডিছকাউণ্টছ পাব আৰু এয়াই কয় মই দেৱজ্যোতি দাসগুপ্তে আজিৰ আমাৰ এই ভিডিঅ'টো আমি সমাপ্তি কৰিলোঁ এটি গুৰুত্বপূৰ্ণ কথা ডু নট ড্ৰিংক এণ্ড ড্ৰাইভ